I saw the bridge. Wasn't I saw the bridge? ইয়াতে চিনেমাও শ্বুটিং হৈছিলে দেখাই দিছোঁ এহেঁতক আমি আগতে আহিছোঁ ইয়ালে বহুত ধুনীয়া বগা ৰং একদম পলে উঠিব লাগিছিল তাহাঁতক ভিডিঅ' কৰি দিছোঁ অঁ চালা নাই আহা শিৱান আহা আমি চাহ চাহ সোমাইছো শিৱান আহ দাদাহঁত আগে গ'লে আমি গাড়ী পা ল'ৰাকেইটা বেলেগ খেলিছে দেই এইটো আমি ক'ত আহিছোঁ চাহ চাহিছোঁ কৈ দিয়া শিৱান কম আমাৰ বৌয়ে কাৰোবাক ফটো মাৰি দি ৰানিং নকৰিবা দেই ইয়াতে সোমাই আছে ন এইকেইটা পুৰা চাই চাতে ভাওনা কৰিছে এনে এইফালে ফটো শ্বুট চলে অ ভিৰো এখি দিছে নকৰিবি নধৰিবি হাতত ধৰিল দুইটা গাড়ী আহিছে এইটো ইটা ৰঙৰ চাৰ্জ এইটো আকৌ বগা বৰ ধুনীয়া হৈছে এতিয়া ভাল লাগিছে বহুত ভাল লাগিছে
बगा कलर तो पूरा बड़ धुनिया लगे और ये इटा रंग इटा रंग बगा यार फ्रंटे फ्रंटे इटे फ्रंटे फ्रंटे और बोले सुनामी टुनामी नाइज तो जे मैं देखिसे ना साइज तो भर जी जन हेरी आज मानने डेड बडी तो आज এতিয়াও কাটিলে বোলে তেজ ওলাই বোলে আচৰিত কথা ন ভাবিলে কিবা গাত আৰু ইয়াৰ হাৱাটো বহুত ঠাণ্ডা ইয়াত গৰম হৈ আছে যদিও চাৰ্চৰ ওচৰত মানে কিবা এটা ভাল লগা পৰিৱেশ আৰু আমাৰ ৰ'দ মানে ইয়াত কি কম গৰম কিন্তু চাৰ্চৰ ওচৰত ভাল লাগে আৰু হাৱাত আমাৰ ইয়াত আছে বহুত ভাল ভাগলে ভিডিও কবে নাই দিয়ে নিদিয়ে ভিডিও রাখো তো ও হ্যাঁ খাবে আমি ইও পুরা টেঙা হয়ে গেছে আর ইও চেঙা হয়ে গেছে হ্যাঁ এক্সাম চাই ওলাই আহিলো আমি ভাল লাগিলে আকৌ নহয় জানো গোটেই ঘামি চা ল'ৰাকেইটা আমাৰ ইয়াতে যাব শুনিলি সকলো ভাগ তাক কেনেকৈ চাওঁ বিহু খানা খাবলৈ চাউল তোলে যে তাক মোমো লাগে তাৰমানে কি হয় সি বিন্দাছ বনাব তাক কামতে থাকিব দিব লাগে আৰু মানে কি ভাল পায় সৰু সৰু বস্তু ভাল পায় অ দি মই তই ক'লৈ ক'লৈ গৈছে বাৰু কি ব'ল আকৌ যা যদি কেনেকুৱা ভিডিঅ' কৰিব পাৰিম ল'ৰাকেইটা ইমান ধুনীয়া পানী গাড়ীতে আছে ইয়াত নাই না পানী কাৰত আছে এতিয়া আমি গৈ থাকোঁ আৰু চালোঁ যিমান চাব পাৰোঁ I saw the bridge, Dad. See? Yeah.
ফটো তুলিলো। এ ঐ ডাঙর ডাঙর পিছব মাছ ভাত খাই রং আহা জুনু বেঙ্গলোর খনে মো বেশি ভাল লাগে হসা কথা আমি খাই বই ললু আকো গাড়ি যাত্রা তো আরম্ভ করে দিল এটা বেঙ্গলোর আমি যাম 560 কিলোমিটার আমি যাব লাগিব দিনটো বহুত ভাগৰু লাগিছে তিনিটা সার্চ চালো আপোনালোকক দেখাব চেষ্টা করল বহুত নজনা কথা শিকিল আর মো ভিডিও চাই কেনকা লাগিলে প্লিজ জানাব আপনার এটা কমেন্টে মোক আগুয়ে যাবলৈ বহুত উৎসাহ দিয়ে প্লিজ চ্যানেলটো সাবস্ক্রাইব করে দিব আকো নেক্সট ভিডিওত লগ পাই আছো এবার আমি যাম উড়িষ্যালৈ পুরী জগন্নাথ মন্দিরলৈ তাত আকো লগ হম বাই বাই শুভরাত্রি।